ইফালে গুৱাহাটী ৰেল ষ্টেচনত ৰেল আৰক্ষীয়ে চলাই অভিযান 12423 নামনি মোৱা ৰাজধানী এক্সপ্ৰেছত ৰ’ইনসহ এজনক আটক পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো গুৱাহাটী ৰেল ষ্টেচনত ৰেল আৰক্ষীৰ অভিযান 12423 যিখন ৰেল আছে ৰাজধানী এক্সপ্ৰেছত ৰ’ইনসহ এজনক আটক কৰা হৈছে নামনি মোৱা ৰাজধানী এক্সপ্ৰেছত ৰ’ইনসহ এজনক আটক কৰা খবৰ লাভ কৰা হৈছে ধৃত লোকজন মণিপুৰৰ বিষ্ণুপুৰৰ আমিৰ খান বুলি জানিব পৰা গৈছে 50টা চাবোনৰ বাকচত ৰ’ইন সৰবৰাহৰ চেষ্টা চলাই গৈছিল আমিৰে ডিমাপুৰৰ পৰা ৰঙিয়ালৈ সৰবৰাহৰ সময়তে এই বৃহৎ পৰিমাণৰ হেৰইনখিনি জব্দ কৰা খবৰ লাভ কৰা হৈছে বিভিন্ন সময়ত ৰেল আৰক্ষীয়ে ৰেল ষ্টেচনত অভিযান চলাই গৈছে পল্টন বজাৰ ৰেল ষ্টেচনতে হওক বা গুৱাহাটী ৰেল ষ্টেচনতে হওক ৰেল আৰক্ষীয়ে বিভিন্ন সময়ত চলাই যোৱা অভিযানত বৃহৎ পৰিমাণৰ হেৰইনসহ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে